আওরাম সিদ্ধার্থ শর্মা মোৰ নাম। আপোনালোকে চাই আছে এছ এম এছ মিক্সাৰ। আপোনালোকে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু সেই ঘণ্টাটো বজাবলৈ নাপাহৰিব। এই মজা ৱেল সিদ্ধাৰ্থ, এইবাৰ আহিছোঁ ৰেপিড ফায়াৰ ৰাউণ্ডলৈকে। আপোনাক পূৰা আপোনাৰ কিছুমান কুৱেশ্যন সুধিম, চ' আপুনি এনচাৰ দিলে ভাল পাম। এতিয়ালৈকে দি আছে বাৰু ন, দি আছো আৰু। চ' আপোনাৰ প্ৰিয় ঠাই? প্ৰিয় ঠাই মোৰ জন্মভূমি পাথৰি নগাঁও। নগাঁও। আৰু প্ৰিয় ব্যক্তি? প্ৰিয় ব্যক্তি মোৰ দেউতা ভদ্ৰ শৰ্মা। হয় নেকি? আৰু প্ৰিয় অভিনেতা অভিনেত্ৰী অসম আৰু তথা বলিউডৰ বা অল টাইম কোনোবা? বলিউডৰ হ'লেতো বহুত ভাল পাওঁ, অমিতাভ বচ্চন ভাল পাওঁ, অমিতাভ বচ্চন, নানা পাটেকাৰ, অনিল কাপুৰ, হয় হয় ভাল পাওঁ। হয় হয়। আৰু অসমৰ? অসমৰ যতীন দাক ভাল পাওঁ, আৰু আমাৰ দীপজ্যোতি গাঁওতক ভাল পাওঁ, দীপজ্যোতি গাঁও। আৰু আচলতে চবকে ভালেই লাগে, নাম কৈ দিবলৈ দিগদাৰ, তথাপিও এইকেইজন মানে এতিয়া সোধাৰ লগে লগে মনলৈ আহিছে, আৰু মনলৈ অহা নাই নহয়। আৰু অভিনেত্ৰী? অভিনেত্ৰী আমাৰ অমৃতা, সুনীতা আৰু বৰ্ষাবা। হয় হয় হয়। আৰু বাকী যাৰ নাম কোৱা নাই এনেকুৱা নহয় যে তেওঁলোকক বেয়া পাওঁ, খালি সুধিছাৰ কাৰণে পাৰ্টিকুলাৰ নামকেইটা কৈছে। প্ৰিয় বোলছবি? মন যায়। মন যায়? জুবিনদাৰ? জুবিনদাৰ। আৰু ইফালে বলিউডৰ হ'লে লাগে কি লাগে ৰহ মুন্না ভাই, লাগে ৰহ মুন্না ভাই, নায়ক নায়ক ৰেডিঅ'ত, এইবিলাক ভাল পাওঁ, তাৰে জমিন পৰা। আৰু প্ৰিয় আপোনাৰ গায়ক গায়িকা? মই উদিত নাৰায়ণ ভাল পাওঁ, জুবিন দা, তপন দা ভাল পাওঁ। আৰু প্ৰিয় সহশিল্পী? সহশিল্পী এতিয়া আমি দীপজ্যোতি কে, দীপজ্যোতি কে, সেইটো আপোনাৰ একদম একদম ইজি হৈছে এনচাৰটো, মানে কোৱেশ্যনটো কাটিছে এনচাৰটো কাটিয়ে দিব লাগে। প্ৰিয় পৰিচালক? প্ৰিয় পৰিচালক ৰাজেশ ভূঞা। ৰাজেশ ভূঞা, নো ডাউট। তাৰপিছত বৰ্তমান সময়ত আপোনাৰ প্ৰিয় গায়ক, নতুন নতুন আৰু নিউ কামাৰ, প্ৰিয় গায়ক গায়িকা আৰু অভিনেতা অভিনেত্ৰী এজন এজন ক'লে হ'ল? নীল আকাশ। গায়কত? আশ্চৰ্য। আশ্চৰ্য ভাল পাওঁ, ভাল পাওঁ। আৰু গায়িকা? গায়িকা মই নতুন বুলি নহয়, গায়িকা মই জুবলি বাক বিৰাট ভাল পাওঁ, জুবলি বাক, জুবলি বাক। আৰু অভিনেতা নতুন? নতুনৰ ভিতৰত আমাৰ বাবা আছে এতিয়া, গুঞ্জন, গুঞ্জন, গুঞ্জন ভাল কৰিছে। হা হা হা। আৰু অভিনেত্ৰী? অভিনেত্ৰীয়ে ক'লোঁ, সুনীতা, সুনীতা, ৱেল। আৰু সেহেতু কৈ চোৱা এখন অসমীয়া ছবি আৰু এখন বলিউড ছবি? অসমীয়া ছবিটো এইখন চালোঁ, প্ৰিয়াৰ প্ৰিয়, প্ৰিয়াৰ প্ৰিয়। আৰু হিন্দী, হিন্দী লাষ্টলি কি চালোঁ আচলতে মনত পৰা নাই এতিয়া, কিবা এখন চাইছোঁ কিন্তু মনৰ হেৰি চালোঁ, পিকু চালোঁ, পিকু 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 এইখনো এনেই হেৰি হ'ল, লেপটপত চাইছোঁ, লেপটপত। আৰু সেইখনেই নাই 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 চোৱা। মই তিনিগৰাকী হট অভিনেত্ৰী আপোনাৰ হিচাপত এইটো কুৱেশ্যন মিউট, এইটো একো নাই। হট বুলি হটটো বাদ দিয়া, ক'লে ধুনীয়া বুলি কওক। নাই নাই হতেই বাৰু, ঠিকে আছে, হতেই এতিয়া মোৰ চকু দি হট হোৱা নাই চাই। অঁ হয় হয়। সেইকাৰণে ক'বলৈ দিগদাৰ লাগিছে। এতিয়া আছে আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰিটো আছে তেনেকুৱা হট লুক, হয় হয়, কিউট লুক, কিবা বেলেগ বেলেগ। হয় হয় হয়। আপোনাৰ হিচাপত কোনোবা আছে নেকি বাৰু তিনিটা? তিনিটা এইটো এইটো কুৱেশ্যন আমি ৰাখি দিলোঁ, ৰদ হৈ গ'ল, চিল হৈ গ'ল, এইটো পিছত মনত পৰিলে ক'ম, পিছত মনত পৰিলে ক'ব। ফেভাৰেট এক্ট্ৰেছ হৈছে গায়ত্ৰী মহন্ত আৰু বৰ্ষাৰাণী বিষয়া, বৰ্ষাৰাণী বিষয়া। আৰু আপোনাৰ বলিউডত যদি আপুনি প্ৰথম ছবি হিচাপে ডেবিউট কৰিব বিচাৰে, চ' কোন অভিনেতা বা কোন অভিনেত্ৰীৰ লগত আপুনি ডেবিউট কৰিব বিচাৰিব? মোৰ মানে নানা পাটেকা, নানা পাটেকা, পৰেশ ৰাৱাল, পৰেশ ৰাৱাল, ইমানকেতো নাভাব বাৰু, এনেই লগ পাব, লগ পাব আচলতে মন যায়, কিন্তু মুম্বাই বলিউড এনেকৈ ভাবা নাই, এনেই এনেই মনটো যায় আৰু, কেতিয়াবা মনত পৰে বা এনেকৈ আমি পৰা হ'লে এনেকৈ ভাবোঁ। আৰু সেইটো চেষ্টা অসাধ্য একো নাই বুলি কয় আমাৰ মোহনে, কয় চেষ্টা অসাধ্য একো নাই, অসাধ্য একো নাই, গতিকে গতিকে আচলতে সপোন চবৰে থাকে, এনেই মন যায় আৰু, ইমান বেছিকৈ ভাবা নাই। আৰু অভিনেত্ৰী? দীপিকা পাডুকনক ভাল লাগে। পাডুকন ন? পদ্মাৱত চালে নেকি? পদ্মাৱত নাই চোৱা, নাই চোৱা, এইখন ভাল হ'ব বুলি শুনি আছোঁ। হয় হয় হয়। চাবলৈ কেতিয়া বহুত বেছি খং উঠে, কি কথাত
মোক ভুলকে বুঝিলে খুব খং উঠে, ভুলকে বুঝিলে আর ফাঁকি দিলে খং উঠে। মই খাটনিয়াত বহুত ফাঁকি দিও, কিন্তু রিয়েল লাইফত মই ফাঁকি খুব কম দিও, মানে নিদিও বুলি কলে বেশি কোয়া হব কারণে দিও আর দুই এটা কিবা, কিন্তু ফাঁকি সাকি বেশি দিলে মই বেয়া পাও, সিধাকে পাতিলে মোর ঠিক আছে। আটাইতকৈ ধুনীয়া অভিনেত্রীগী কোন? মই তো কলোয়ে মোর কারণে গায়ত্রী মহন্ত। ওকে।